মৰাণৰ টেঙা দলঙত 37 নং ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনা। AS33A0377 নম্বৰৰ চুইফ্ট ডিহনে তীব্ৰ গতিত পিছলৈ আহি খুন্দিয়াই মহতিয়াই নিলে AS332943 নম্বৰৰ স্কুটিখনক। গুৰুতৰভাৱে আহত হ'বলগীয়া হয় 42 বছৰীয়া ইমানুল হুছেইন নামৰ স্কুটি আৰোহীজন। লগে লগে ইমানুল হুছেইনক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। খটখটিৰ পৰা মৰাণৰ দিশেৰে গৈ আছিল স্কুটিখন। চুইফ্ট ডিজায়াৰ বাহনখনত 4 লোক আহিছিল। সমগ্ৰ দৃশ্য বন্দী হৈছে কাষতে থকা এখন দোকানৰ CCTV কেমেৰাত। ঘটনাস্থলীত উপস্থিত হৈ মৰাণ আৰক্ষীয়ে চলাইছে তদন্ত। মানে ছাৰ, এই আপুনি হেৰিখন দেখিছে ন, এই জেগাডোখৰ আছে যে, এই জেগাডোখৰ একদম তেওঁ এইফালৰ পৰা আহি আছিলে স্কুটিখন। স্কুটিখন আহি থকা অৱস্থাত গাড়ীখন সেইডোখৰতে ব্ৰেক মাৰিছে। চাউন হলি আমি দোকানৰ পৰা ওলাই আহিছোঁ। ওলাই অহাৰ লগে লগে দেখিছোঁ যে একদম গাড়ীখনে ব্ৰেক কৰি চিধা তেখেতক মাৰি একদম ইয়াত চৰাই লৈ গৈছে। একদম এই ভালেমান ডোখৰ লৈ গৈছে, সেই ডোখৰৰ পৰা একদম এইখিনিলৈকে ইমান দূৰলৈকে লৈ গৈছে। ইমান ডোখৰ আছে, এই ভালেমান ডোখৰ আছে। গাড়ীত 4 আছিলে ন, ছোৱালী এজনী আছিলে, তিনিজনী, এজনী ছোৱালী আছিলে আৰু তেওঁলোকে একো দুখ নাই, তেওঁলোকৰ একো হোৱাই নাই। স্কুটি যে এজনে আছে, ইনামুল হুছেইন, আমাৰ ঘৰৰ ওচৰৰে, এই পথাৰখনৰ বেক চাইড। তেখেতে বিজনেছ কৰে, কাপোৰৰ কাৰবাৰ কৰে। আপোনাৰ মানে আমাৰ মছজিদৰ অকণমান আগত সন্মুখত আপোনাৰ আমাৰ তাৰে গাঁৱৰে নিবাসী ইনামুল আলী বুলি কয় তেখেতৰ নাম। তেখেতে ৰাস্তা কিনাৰ ৰখি থাকোঁতে এইফালৰ পৰা এল্ট্ৰ'খন গৈ কিনে মানে আপোনাৰ এই চুইফ্ট ডিজায়াৰ ন, অঁ চুইফ্ট ডিজায়াৰ গৈ কিনে তাক উল্টা চাইডে অকল চাইডতে মাৰিলে, মানে মাৰি তেওঁ এতিয়া বহুত দুখ পাইছে। দুখ পোৱাৰ কাৰণে তেওঁক মৰাণ MMC-ত অনা হৈছে, MMC-ত ট্ৰিটমেণ্ট চলি আছে। আৰক্ষী খবৰ দিলে, আৰক্ষী খবৰ দিয়া আছে, আৰক্ষী আহিছে, আৰক্ষী তাত মানে এতিয়া আপোনাৰ তাত গৈছে, এক্সিডেণ্ট তাত গৈ আছে।